আহি আছে রাইনো এক্সপ্রেস আর এই রাইনো এক্সপ্রেসত উঠিবলৈ আপুনি সাজু হোক আর রাইনো এক্সপ্রেসত উঠিলেই নহব আপুনি হাহিব লাগিব আর আপুনি নাহাহিলেও আপোনাক হাহিবলৈ বাধ্য করাব নমস্কার আপুনি চাই আছে দ্য মর্নিং শো মই জয়ন্ত মাধব গোস্বামী হয় প্রিয় দর্শক রাইনো এক্সপ্রেস আপুনি ভবার দরে রাইনো এক্সপ্রেস কোনো রেলগাড়ি নহয় রাইনো এক্সপ্রেস হল এখন সিনেমা হয় এখন অসমীয়া সিনেমা আর শুভমুক্তির পথত রাইনো এক্সপ্রেস নামৰ এই অসমীয়া সিনেমাখন আর রাইনো এক্সপ্রেসর শুভমুক্তির প্রাক্ষণত আজি নিউজ এইটিনের স্টুডিওত আছে টিম রাইনো এক্সপ্রেস আমি টিম রাইনো এক্সপ্রেসক পরিচয় করাই দিম কিন্তু তার পূর্বে আমি আগবাই লোক বিচারিছো বহু চর্চিত এই সিনেমাখনের ট্রেইলার আর সেয়া আছিল সিনেমাখনের ট্রেইলার আর ট্রেইলার দেখি আপনি সহজেই অনুমান করব পারিছে যে ফুল অন কমেডি এই সিনেমাখন গতি হাহিবলৈ আপনি সাজু হোক 4 মার্চ শুভমুক্তি আর এই রাইনো এক্সপ্রেসত উঠিবলৈ হলে আপনি যাব লাগিব সিনেমা হললৈ আর সিনেমা হলত মুক্তি লাভ করে আছে রাইনো এক্সপ্রেস রাইনো এক্সপ্রেসর অভিনেতা অভিনেত্রী নির্দেশক প্রযোজক আজি আমার সঙ্গে স্টুডিওত আছে আমি পরিচয় করাই দিম আমার সঙ্গে আছে রাইনো এক্সপ্রেসর নির্দেশক মণি সিনহা মণি সিনহা ডাঙরী আপনাকে স্বাগতম জানাইছো আমার সঙ্গে আছে অ্যাক্টর রাজীব বরঠাকুর রাজীব বরঠাকুর আপনাকে স্বাগতম আমার সঙ্গে আছে জনপ্রিয় অভিনেতা বিবেক বড়া বিবেক বড়া আপনাকে স্বাগতম জনপ্রিয় অভিনেতা জিত বড়ুয়া আছে আমার সঙ্গে লগতে আমার সঙ্গে কিছু সময় পিছত সংযুক্ত হব জনপ্রিয় অভিনেত্রী অমৃতা গগৈ আর জনপ্রিয় অভিনেতা উদয়ন দুয়ারা যাক আমি ইউডি বলে জানো আমি প্রথমেই নির্দেশক মণি সিনহা ডাঙরী আপনার কাছে আইসো কেনেদরে পরিকল্পনা হল এই সিনেমাখনের নমস্কার প্রথমে নিউজ 18 মানে স্টুডিওত মাতার কারণে আমি আপনার ধন্যবাদ জানাইছো হয় পরিকল্পনা আজি 3-4 বছর আগতে প্ল্যান করা হয়েছিল এই সিনেমাখন সো কাহিনী মূরে মই লিখিছো আর আমার রাজীব দার লগত আমি স্ক্রিপ্টখন লিখা হয়েছিল হয় সো 18 নভেম্বরত আমার শুটিং হয়েছিল নভেম্বর শুটিং হয়েছিল সো নভেম্বর অলমোস্ট শেষ হল আর 19 লেগে সিনেমাখন রেডি হয়ে গেছিল সো পিছত কা আন্দোলন আহিল তারপর 2 বছর আমি করোনার কারণে রখিব লগা হল আমি অলরেডি 3টা ডেট লইছিল রিলিজের কারণে সো অবয়সত বহুত কষ্ট হয় এটা এই আপনার এই 4 মাসত রিলিজ হব 3 বছরীয়া পরিকল্পনার এটি ফসল রাজীব বরঠাকুর আপনার কাছে আইসো কেনেকুয়া এক্সাইটমেন্ট কেনেকুয়া 4 তারিখ আহি আছে এক্সাইটমেন্ট বিরাট সাংঘাতিক আসলে 3 বছর অন্তর এখন সিনেমা আহি আছে আর যখন সিনেমাত আমি হারে হিমজুয়ে সকলে মানে আমার গোটেই টিমটু আমার অভিনেতা অভিনেত্রী পরিচালকর পা আদি করে ক্যামেরার পিছর লোক সকল সকলে যে ধরনের এখন সিনেমাত কষ্ট করেছে আসলে যেধরনের কাম করেছে এটা যেটা আমার বিভিন্ন কারণত সিনেমাখন দিবপরা হওয়া নাছিল করোনায় হোক কায়েই হোক বা যে কারণে তে নহোক এটা ইমান দিনের পিছত সিনেমাখন রিলিজ হবলে গৈ আছে সচাকে এটু এটা ভাবিব নোৱাৰা এটা অনুভূতি আমি জানো হাস্যমধুর এখন সিনেমা তাত আপনি ভিলেনের রোল প্লে করেছেন নহয় জানো আপনার রোলটো অকণমান যদি কই দিয়ে ভিলেনের মানে আসলে গোটেইখন হাস্যমধুর যেহেতু এখন ছবি প্রত্যেকে সাংঘাতিকভাবে আমার আমার সিদ্ধার্থ উদয়ন হোক বিবেক হোক সকলে মানে মূল ভাষাটো মই ফালিছে বলে কো আর যেহেতু ইমান সুন্দর অভিনয় করেছে তার মাজতে মূল ক্যারেক্টারটো একচুয়ালি অলপ সিরিয়াস ক্যারেক্টার মই সিরিয়াস করো কিন্তু দর্শক সকলে এটো অলপ কমেডি কমেডি বিবেক কেনেকুয়া লাগিছে অভিনয় করে হাস্যমধুর সিনেমা অসমত হয়তো খুব কমেই হাস্যমধুর সিনেমার রস পায় দর্শক সকলে এখন ফুল অন কমেডি ছবি আহি আছে তাত কেনেকুয়া ধরনের যেহেতু 4 গৰাকী বন্ধু কেনেদরে আগবাড়িছে অকনমান যদি কই দিয়ে হাস্যমধুর বুলি কব পারি আর অকল হাস্যমধুরে নয় তাত আপনাদের একটা প্যাকেজ হয় এখন মুভি যত আপনাদের ইমোশনস পাব রোমান্স পাব ড্রামা অ্যাকশন সকলবো থাকিব সো যি সকলে হাস্যমধুর সিনেমা চাই ভাল পায় তেওঁলোকেও ভাল পাব আসলে বিভিন্ন জ্যেষ্ঠ সকলেও ভাল পাব কণমানি সকলেও ভাল পাব লড়া ছোৱালী যিমান আছে সব শ্রেণী মানুষে চাব পাৰিব সিনেমাখন ইমান ধুনীয়াকৈ মণি সিনহা আমার ডিরেক্টরে ইমান ধুনীয়াকৈ ফ্রেম করেছে ইমান ডিরেকশন করেছে আর মোক লৈ অলপ কৈ দিছো আৰু আমাৰ কথা মানে সকলো কাস্টিং হৈ যোৱাৰ পিছত মোক লাষ্টত কাস্টিং কৰিছে মানে আৰু মোৰ কেৰেক্টাৰটো কোৱেশ্যন মাৰ্ক আছিলে কোন হ'ব আৰু মোক লৈ সবৰে কনফিডেন্স আছিলে মোক লৈ কিন্তু মানে সব কেৰেক্টাৰ লৈ কনফিডেন্স আছিলে কিন্তু মণিদাৰ মোক লৈ অলপ ডাউট আছিলে যে ইয়াক মই এক্টিঙত দেখা নাই বা গান কৰিছে এনেকুৱা কৰিছে দেখিছে কিন্তু ইয়াক ই এক্টিং পাৰিব নোৱাৰে কিন্তু মণিদাক মই থেংকছ কওঁ আমাৰ ডিৰেক্টৰক মোক সদায় চিনেমাখন 10 দিনের আগত কাজ করেছে 10 দিনে মূর ঘরে আইছে স্ক্রিপ্ট লো যে তোমাক মই এৰিব নোৱাৰো মণিদা নাই মই আজি নাই কাম চাম বাদ দিব লাগিব ইউ উইল হ্যাভ টু লাইক
know, give time. And come ahi pane mu ghorot ahi bohi mu hikaise aru tar babe dhonnobad okol monide noy okol kormokota amar cinema khanot rajib da hok amar gute actor actresses mu bahut help korise ekhonot nijor character to build koribole majid apna ka khole aisu kene ko lagise sobi khonot obhinoy kori sobi khonot obhinoy kori mu khube bhal lagise karon mur karone ekhon first mane mur kane dangor cinema comedy cinema My first time comedy cinema acting korisu tar agot moi kibagibi bahut serious acting korisu ba tene serious character first time mur kane comedy hoy aru mur jekhini cast ase mane mur co actor rajib da vivek yudi amrita mur director monida mane ami jeta kori asilu ami khub enjoy korisu mane khub bhalke korisu khub mane ami workshop korisu preparation korisu character build up korisu আৰু ভাবু মানে অসমীয়া অসমৰ ৰাইজে এখন ভাল মানে হাস্যমধুৰ সিনেমা চাব পাৰিব মানে আৰু তাৰ কাৰণে মই 4 তাৰিখে সমগ্ৰ অসমবাসী ৰাইজক সিনেমা ঘৰলৈ আহিবলৈ অনুৰোধ জনাম নিশ্চয় নিশ্চয় মই ৰাজীৱ ঠাকুৰ আপোনাক কাখলৈ আকৌ এবাৰ আহিছো চিত্ৰনাট্য স্ক্ৰিপ্টৰ বিষয়ে অকণমান কওক এক্সুৱেলি এখন স্ক্ৰিপ্টত হয়তো বহুত গুৰুত্ব প্ৰদান কৰিবলগীয়া হয় হয় মই এক্সুৱেলি মনি মই ডায়লগ চলিছো বাকি স্ক্ৰিন প্লে আৰু বাকি কাহিনীটো মনিৰে বাৰু স্ক্ৰিপ্টখনৰ আৰম্ভণি আচলতে আমাৰ মোৰ ৰুমৰ পৰাই আৰম্ভণি বুলি ক'ব পাৰি ৰুমতেই প্ৰথম আমি আৰম্ভ কৰিছিলো আৰু স্ক্ৰিপ্টখন আমি লিখোঁতেও সঁচাকে হাঁহি হাঁহি লিখিছিলো যেতিয়া স্ক্ৰিপ্ট আমি বনাই আছিলো তাত বিভিন্ন দুই এজনক মাতো আৰু আমি খুব খুব এনজয় কৰিছিলো একচুৱেলি স্ক্ৰিপ্টখন লিখি থাকোঁতেও যদিও বিশেষভাৱে খুব দকৈ ভাবিব লগা হৈছে তথাপি আমি খুব আনন্দৰে স্ক্ৰিপ্টখন পাৰ কৰিছিলোঁ আৰু লিখিছিলোঁ আৰু 15 days লাগিছিলে আমাৰ 15 days ন 15 days লাগিছিলে আমাৰ টোটেল স্ক্ৰিপ্টখন উলিয়াওঁতে তাৰপিছত বহুত ইম্প্ৰভাইজ হৈছে আমাৰতো যিসকল আছে আমাৰ অমৃতা উদয়ন বিবেক সিদ্ধাৰ্থটো ইম্প্ৰভাইজত আৰু কথাই নাই তেওঁলোকে তাত আৰু এটা কথা ক'ব লাগিব মই মণিৰ কথা কওঁ মণিৰ ডাইৰেকশ্যনত একচুৱেলি প্ৰত্যেকেই ক'ব আমাৰ গোটেই এটা পৰিয়াল এই পৰিয়ালটোৰ যিটো বণ্ডিং এইটো সাংঘাতিক কিন্তু আমাৰ এতিয়াও 3 বছৰৰ পিছতো যিটো হৈ আছে আৰু মণিয়ে যি ধৰণে তাত ডাইৰেকশ্যন কৰিছে ডাইৰেকশ্যন কৰোঁতে এজন ডাইৰেক্টৰৰ যিখিনি মানে ফ্ৰীডম দিব লাগে সম্পূৰ্ণৰূপে দিছে আৰু প্ৰত্যেকেই নিজে নিজৰ ভাৱত নিজে কৰি গৈছে মানে খুব সুন্দৰভাৱে নিৰ্দেশক আপোনাৰ কাষলৈ আহিছোঁ গানৰ বিষয়ে কওক কেইটা গান তাত সন্নিৱিষ্ট কৰা হৈছে গানে যিহেতু এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে এখন চিনেমা গান আমাৰ এনে টোটেল চিনেমাখনৰ 5টা গান আছে তাৰে এটা প্ৰমোশনেল আৰু এনে 4টা গান চিনেমাত আছে তাৰে 3টা গান আমাৰ ৰিলিজ দিলোঁ এতিয়া গানৰ ভিতৰত ধৰক প্ৰথম ৰিলিজ হৈছিল চামিয়ানা বুলি পাপন দাই গাইছিল আৰু সুস্মিতা গাইছিল সেইটো আমি 2020তে ৰিলিজ দিছিলোঁ ফাৰ্ষ্ট যেতিয়া ডেট লোৱা গৈছিল চ' তাৰপিছত এতিয়া আমি ট্ৰেইলাৰ লঞ্চ হোৱাৰ পিছত বাকী 2টা গান ৰিলিজ দিছোঁ গান গান মানে এটা হল সামিয়ানা এটা জাগি জাগি এটা বৰণীয়া এটা গান আছে আমি এটা যদি গান চাই ল'ব পাৰোঁ এইখিনি মুহূৰ্তত চিনেমাখনৰ এটা গান মই হায়দৰাবাদ পিচাৰক অনুৰোধ জনাম প্লে কৰিবলৈ মই গানটো চাম কিছু সময় পিছত গানটো চাম গীতৰ দৃশ্যগ্ৰহণলৈ আহোঁ কেনেকুৱা ধৰণৰ দৃশ্যগ্ৰহণ ক'ত ক'ত হৈছে দৃশ্যগ্ৰহণ প্ৰথমতে গীতকেইটাৰ বিষয়ে অলপ কওঁ মানে এটা গীত ধৰক প্ৰথম চামিয়ানা কম্পোজ কৰিছিল আমাৰ ৰিদীপ দাসে তাৰপিছত জাগি জাগি গীতটো কম্পোজ কৰিছে ৰাহুল দেৱনাথ আৰু গাইছে আমাৰ সিদ্ধাৰ্থ হাজৰিকা আৰু ডিম্পী সোণোৱাল গানটো কয় আমাৰ লিৰিক্স লিখিছে কি কয় ৰাজদীপে আৰু এটা গান আছে আমাৰ বৰণীয়া সেই গানটো ৰিদীপে কম্প'জ কৰিছে ৰিদীপ দাস লিখিছে দানিছ আৰু নীল আকাশ আৰু আমাৰ কি কয় ৰিদীপ দাসে গানটো গাইছে ঠিক আছে আমি যিহেতু হাস্যমধুৰ এখন ছবি ৰাজীৱ বৰঠাকুৰ ডাঙৰীয়া আপুনি ইতিমধ্যে কৈছে যে লিখোঁতে লিখাৰ পৰা হাঁহিৰ খোৰাক আপোনালোকে লাভ কৰিছিল স্ক্ৰিপ্টখন অফ কেমেৰা কেনেকুৱা ধৰণৰ অভিজ্ঞতা আপোনালোকৰ অন কেমেৰাটো আমি 4 তাৰিখৰ পৰা গমেই পাম অফ কেমেৰা কেনেকুৱা ধৰণৰ অভিজ্ঞতাটো আৰু সাংঘাতিক আমাৰ পিছত এই অমৃতাহঁতে ক'ব বাৰু অমৃতা ইদিহঁতে ক'ব বহুত ফানি বহুত হেৰি আছে কাহিনী আছে ইয়াৰ বিহাইণ্ড দ্য কেমেৰা আৰু আচলতে আমি তাত যেতিয়া শ্বুটিং কৰি আছিলোঁ শ্বুটিং কৰোঁতে ঠিক তেনেকৈ যেনেকৈ ক্ৰিকেট খেলোঁ আমি ফুটবল খেলোঁ তাৰপিছত ধৰক ৰাতি এনেকৈ জুই জ্বলাই লয় জুই জ্বলাই গোটেই বহি লয় ছবি খুব ফূৰ্তি কৰে মই অকণমান আঁতৰি থাকোঁ বাৰু সেইটোৰ পৰা আৰু বিবেকহঁতে খুব এনজয় কৰিছে মানে সেইটো আৰু কেমেৰা এটাৰ সন্মুখত কাম কৰি আছে এনে এক ভাৱত নহয় মানে ক'ব নোৱাৰাকৈ চিনেমাখন শেষ কৰি গৈছিলে
মই বিবেক আপোনাৰ কাখলৈ আহিম কিন্তু মই মণি সিনহা ডাঙৰীয়া পুনৰ আপোনাৰ কাখলৈ আহিছোঁ এটা অভিযোগ থাকে যে অসমীয়া চিনেমাৰ দুৰ্দিন বা এনেকুৱা ধৰণৰ এটা বাস্তৱ কথা চলি আছে সকলোৰে মুখে মুখে কিন্তু তেনে সময়তো কিন্তু মিশন চাইনা বা কাঞ্চনজংঘাৰ দৰে চিনেমা আমি লাভ কৰিছোঁ জুবিন গাৰ্গে সেই চিনেমাসমূহ উপহাৰ দিছে আৰু তাৰপিছতে অসমীয়া চিনেমাৰ সুদিন আহিব বুলি সকলোৱে আশা কৰি আছে তাৰ মাজত কভিড সৃষ্ট পৰিৱেশ কভিডে চিনেমা ইণ্ডাষ্ট্ৰিক বাৰুকৈয়ে প্ৰভাৱিত কৰিছে সকলো ক্ষেত্ৰতে তাৰপিছত আপোনালোক আহিছে কভিড সৃষ্ট পৰিৱেশৰ সময়ত পিছত দৰ্শকসকলৰ মাজলৈ লৈ আহিছে এখন ছবি গতিকে তেনেস্থলত অসমীয়া চিনেমাৰ যিটো ট্ৰিটমেণ্ট আজিকালি যিটো টেকন'লজি ব্যৱহাৰ কৰা হয় চাউথৰ চিনেমাতে হওক বলিউডৰ চিনেমাতে হওক বা পশ্চিমবংগৰ চিনেমাৰ ক্ষেত্ৰতে হওক তেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট অসমীয়া ছবিত নাই বুলি এটা অভিযোগ আছে এইখন চিনেমাৰ কেনেকুৱা ধৰণৰ হ'ব পাৰে সেই দিশৰ পৰা অসমীয়া আচলতে চিনেমাৰ দুৰৱস্থা বুলি মানে কথাটো মই বিশ্বাস নকৰোঁ কাৰণ এতিয়া দুৰৱস্থা কাৰণ আপোনাৰ আমাৰ কলাত্মক ছবিৰ এটা ধুনীয়া ধুনীয়া মানে এটা মাৰ্কেট এখন আছে আৰু এইটো কথা সত্য যে আমাৰ কমাৰ্চিয়েল চিনেমা যিটো কোৱা হয় মেইন ষ্ট্ৰীম ছবি সেইটোৰ অলপমান 19-20 হৈ আছে কিন্তু ধৰক 19-ত আমাৰ কাঞ্চনজংঘা আহিল তোমাৰ আপোনাৰ জুবিন দাৰ তাৰপিছত আমাৰ ৰত্নাকৰ আহিল সেইটোৱে এটা ধুনীয়া পৰিৱেশ গঢ়ি দিছিল তাৰপিছততো তাৰপিছতে আচলতে আমিও প্লেন কৰিছোঁ ছবি চ' বেক টু বেক আহিলে হয় আৰু দ্বিতীয় যিটো প্ৰশ্ন আপুনি কৰিছে যে ট্ৰিটমেণ্টটো আচলতে কোনো চাউথ বা হিন্দী বুলি নহয় এটা নেশ্যনেল ষ্টেণ্ডাৰ্ড এটা হৈছে চিনেমাৰ যিটো নেকি চবেই মেইনটেইন কৰিব লাগে আৰু দৰ্শকখিনিতো চব আজিকালি এডুকেটেড চবেই টিভিয়ে হওক চিনেমাই হওক মোবাইলতে হওক চব সেই ধৰণৰ সোৱাদ লৈ থাকে চ' আমি যদি সেই বস্তুটো যদি মেইনটেইন কৰিব নোৱাৰোঁ তেতিয়াহ'লে অডিয়েঞ্চ অবভিয়াছলি আমাৰ পৰা গুচি যাব চ' সেইখিনি বস্তু কনচিয়াছকৈ আমি ৰাখিছোঁ চেষ্টা কৰিছোঁ গানেই হওক টেকনিকেল ডান্সেই হওক এভৰিথিং চ' সেইখিনি এটা পেকেজিং কৰিব খুজিছোঁ চ' ভাবিছোঁ এতিয়া ভাল হৈছে এতিয়া আল্টিমেটলি দৰ্শকে ক'ব নিশ্চয় নিশ্চয় বিবেক আপোনাৰ কাষলৈ আহিছোঁ কমেডীৰ অভিজ্ঞতা অফ কেমেৰাৰ অভিজ্ঞতা কেনেকুৱা যিহেতু 10 দিনত গোটেইখিনি প্ৰিপেয়াৰ কৰা বুলি ইতিমধ্যে আপুনি জনাইছে তথাপি অভিজ্ঞতা আৰু কেনেকুৱা কমেডী বুলি ক'বলৈ গ'লে মই এটা বস্তু শিকিলোঁ যে কমেডীত টাইমিং টাইমিংটো বহুত প্ৰয়োজন এতিয়া আমি কথা পাতিছোঁ আপুনি সুধিছে মই অকণমান ভাবি পেলাই আপোনাক কথাটো কৈছোঁ কিন্তু কমেডীত সেইটো নহ'ব লাইক আপুনি কিবা এটা ক'বলৈ গ'লে আই হেভ টু কেচ আৰু নহ'লে বা লগালগ জিতে কেচ কৰিব লাগিব এনেকুৱা মানে চিৰিয়াছটো চিৰিয়াছ বা চিৰিয়াছ এনেকুৱা এক্টিঙতো মানে অকণমান টাইম পোৱা যায় অলপ চিন্তা কৰে বা এনেকৈ ডাইলগখিনি কোৱাৰ পৰা অকণমান একশ্যনৰ পিছত ৰিয়েকশ্যন দিয়া যায় কিন্তু কমেডীত একশ্যনৰ পিছত একশ্যনে হ'ব লাগিব ন' ৰিয়েকশ্যন মানে সেইখন মই শিকিছোঁ মই কিমানলৈকে জানো নাজানো ইমান মই এক্সপাৰ্ট হোৱাগৈ নাই বাট ইমানখিনি শিকিছোঁ মানে সিদ্ধাৰ্থ দাৰ পৰাও শিকিছোঁ হি ইজ লাইক কমেডি কিং বুলি ক'ব হি ইজ মাই ফেভৰেট এক্টৰ অসমত চ' তেখেতৰ পৰা বহুত শিকিছোঁ ইউডিৰ পৰা শিকিছোঁ অমিতা কমেডীত একচুৱেলি এটা এটা কথা হয় যে মানে যিটো কথা কৈছে টাইমিং আমাৰ ধৰক এইখন চিনেমা এটা মস্ত ডাঙৰ ৰিস্ক এটা আছিল কাৰণ কমেডীৰ এইখিনি কথা পাতিম এটা বিৰতিৰ সময় হৈছে আমি এইখিনি কথা পাতিম বিৰতিৰ পিছত পুনৰ স্বাগতম আৰু প্ৰিয় দৰ্শক ইতিমধ্যে আমি জনাইছোঁ যে বিৰতিৰ পিছতে আমাৰ সৈতে সংযুক্ত হ'ব জনপ্ৰিয় অভিনেত্ৰী অমৃতা গগৈ লগতে আছে জনপ্ৰিয় অভিনেতা ইউডি আপোনালোকক স্বাগতম লগতে চিনেমাখনৰ প্ৰযোজক অজয় বৰ্মা আছে আমাৰ সৈতে আপোনাকো স্বাগতম অমৃতা মই আপোনাৰ কাষলৈ আহিছোঁ প্ৰথম হাস্যমধুৰ এখন ছবিত অভিনয় কৰি প্ৰথম অভিজ্ঞতা কেনেকুৱা প্ৰথম মোৰ প্ৰশ্নটো আছিল যে মই যিহেতু এইটো ধৰণৰ চিনেমাত আগতে কেতিয়াও কাম কৰা নাই গতিকে কৰিব পাৰিম নে নোৱাৰিম কিন্তু মন্দাই কৈছিল পাৰিবা আৰু যেতিয়া এজন চিনেমা হৈছে ডাইৰেক্টৰৰ মাধ্যম গতিকে ডাইৰেক্টৰ মিডিয়া গতিকে তেখেতে যেতিয়া মোৰ ওপৰত বিশ্বাসটো দেখুৱাইছিল আৰু তাৰপিছত যেতিয়া গম পাইছিলোঁ যে মোৰ কো এক্টৰ কোন কোন আছে মই নতুন এটা জনৰ ছবি কৰিবলৈ পালোঁ সেইটো এটা সৌভাগ্য আৰু লগতে যিসকল আৰ্টিষ্ট আছিল বাকী আৰ্টিষ্টখিনি অলৰেডি মোৰ চিনাকি ফ্ৰেণ্ডলি হয় খুব বেছি মই ভাবিছিলোঁ যে পৰিৱেশটো নিজে নিজে এটা মানে হাঁহি ফূৰ্তিৰ পৰিৱেশ হৈ থাকিব তাৰ মাজত যি পাৰোঁ কৰিম আৰু এনেও ভাল স্ক্ৰিপ্ট ভাল ডিৰেক্টৰ ভাল টীম এটা যেতিয়া থাকে সেই চিনেমাখনলৈ লোভ লাগে টীমৰ কথা কৈছে কোৰিঅগ্ৰাফাৰৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ অভিজ্ঞতা চিনেমা কেইখনৰ যিটো যিকেইটা গান আমি দেখিছোঁ গানকেইটাত খুব সুন্দৰ হৈছে গতিকে তাৰ আৰু কথাখিনি যদি অকণমান কৈ দিয়ে চিনেমাখনত কোৰিঅগ্ৰাফাৰ হিচাপে আমাৰ লগত আছিল শচীন বৰুৱা আৰু আমাৰ সকলোৰে পৰিচিত জ্যেষ্ঠ দীপক দাই আমাৰ দুটা গান দুটা এটা গান কৰিছিল দীপক দাই আৰু শচীনে বাকী আমাৰ সামিয়ানা আৰু যিটো এওঁলোকৰ একদম উৰি ফুৰা গোটেই গাড়ীয়ে চাৰিয়ে ঘূৰি ফুৰা বৰণীয়া গীতটো সেই দুটা কৰিছিল গতিকে সামিয়ানা গানটো পাপন দাই গাইছে ক'লে অলৰেডি সেই গানটো কৰিবৰ কাৰণে আমি সেই ছিকিমত বৰফলৈ গৈছিলোঁ পাতলা শাৰী এখন পিন্ধাই পেলাই বৰফৰ মাজত মোক থিয় কৰাই দিছিলে আৰু এফালে দাঁতে দাঁতে লাগি গৈছে সেইফালে হাঁহি হাঁহি এক্সপ্ৰেশ্যন দি থাক তেনেকুৱা ধৰণৰ আমাক এৰি যোৱাৰ কাৰণে হৈছে
এজি বিহদক লগত লৈ গলে বৰফখিনি তাত গলি গলে আমি আপোনাক আকলৈ আহিছো কেনেকুৱা অভিজ্ঞতা চাৰিগৰাকী বন্ধুৰ কাহিনীৰে আগবাঢ়িছে ছবিখনৰ কাহিনী নহয় জানো কেনেকুৱা ধৰণৰ অভিজ্ঞতা অমৃতা আৰু চাৰিগৰাকী বন্ধু কেনেকুৱা ধৰণৰ ৰিলেশ্যন গোটেইটো খুলি ভাঙি ক'ব নোৱাৰি গমেই পাই যাব কিন্তু অমৃতা এটা কথা ক'ব পাৰো এবাৰ প্ৰথমবাৰৰ কাৰণে মোৰ হিৰইন নহ'ল অমৃতা হিৰইন বিবেক হৈ থাকিলে সেইকাৰণে এটা কি কয় ছিকিম গৈ পালে ছিকিম গৈ পালে মোৰ চেৰাপুঞ্জীয়ে মোৰ ইয়াৰ হিৰইন হৈ থকা হ'লে মই গুৱাহাটীত থাকি গ'লো যে দেখিছে আপুনি কেনেকে আমাৰ বন্ডিং অমৃতাৰ লগতো মোৰ একদম প্ৰথম ছবিখনৰ পৰা তাইৰ লগতে আছো কিন্তু গোটেই টীমটো আমি কেতিয়া ফেমিলি বনিলো আমি গমেই নাপালো আৰু এই হাঁহি হাঁহি কামবোৰ কৰাৰ কাৰণে ইমান ফূৰ্তিত কামখিনি কৰিলো মই চব জেগাত এইটোৱে কৈছো যে ইমানেই আৰামত কৰিলো ইমানেই হাঁহি ফূৰ্তিত কৰিলো যে কাম কৰা যেন নালাগিলে আৰু বিশ্বাস কৰক আপোনাৰ ডিৰেক্টৰে নিজে ক'ব যে আমাৰ বিফৰ টাইম শ্বিডিউল সদায় পেক আপ হয় চাপ'জ আজি যদি আমি 9 বজাত ইনিহা ফিক্স ৰাতি 9 শ্বুট শেষ কৰিবই লাগিব সন্ধিয়া 6 হৈ থাকে তাৰপিছত আমি একটু ফ্ৰী টাইম পাই যাওঁ তাৰপৰা আড্ডা অজয় বৰ্মা জী থোড়া বতায়ে কি ফিল্ম কে বাৰে মে ফিল্ম কে বাৰে মে এসা হে পহলে তো মে নিউজ 18 কে সারে দর্শকোঁ কো অর মেরে আসাম নিবাসীয়োঁ কো ভাই বহনোঁ কো সবকো মেরা নমস্কার করতা হুঁ অর ফিল্ম ইয়ে এক কমেডি ফিল্ম হে অর পুরে পরিবার কে সাথ দেখনে ওয়ালি ফিল্ম হে দো ঘন্টে 9 মিনিট কি পিকচার হে মে আপকো বলতা হুঁ এক সেকেন্ড আপকা যায়া নি যায়েগা হর সেকেন্ড হর পল আপ হাসতে রহোগে इस फिल्म की ये खासियत है और इस फिल्म में हम लोगों ने जो भी इक्विपमेंट यूज किए हैं बॉलीवुड के तर्ज पे किए हैं ताकि एक नयापन आए असमीज फिल्म इंडस्ट्री के अंदर तो यही है और 4 मार्च को हम लोग इसको रिलीज कर रहे हैं और सभी लोगों से मैं दरखास्त करता हूं कि इस फिल्म को जरूर देखें और पूरे परिवार के साथ देखें पूरे आसाम के थिएटरों में रिलीज हो रही है ঠিক আছে নিশ্চয় 4 মাৰ্চত সকলোৱে আহিব চিনেমা হলত হাউচফুল হওক তাৰে আমি কামনা কৰিছোঁ এইখিনি মুহূৰ্তত মণি আপোনাৰ কাষলৈ আহিছোঁ মণি সিনহা ডাঙৰী আপোনাৰ কাষলৈ আহিছোঁ ৰাইনো এক্সপ্ৰেছ অসমৰ এশিঙীয়া গড় বিশ্ববিখ্যাত গতিকে গড়ৰ সৈতে কিবা কানেকশ্যন আছে নেকি চিনেমাখনৰ নামটো আছে নিশ্চয় কিন্তু ক'ব নোৱাৰি কাৰণ কানেকশ্যন আছে সেইকাৰণে টাইটেলটো দিয়া হৈছিল হয় কিন্তু সেইটো বস্তুটো আমি যিহেতু গড় বিষয়টো বিৰাট চেনচিটিভ কিন্তু আমি সেই বস্তুটো অলপ হাস্য ৰসেৰে প্ৰেজেণ্ট কৰিছোঁ আৰু আল্টিমেটলি ছেভ ৰাইনো ছেভ আছাম এই আমাৰ এই চিনেমাখনতো মেছেজ এটা যাব যাব অমৃতা পুনৰ আহিছোঁ আপোনাৰ কাষলৈ অকণমান ধেমেলীয়া অভিজ্ঞতা যদি অকণমান কৈ দিয়ে চিনেমাখনৰ শ্বুটিঙৰ সময়ছোৱাত শ্বুটিঙৰ আৰম্ভণি পৰা শেষলৈকে সব ধেমেলীয়া অভিজ্ঞতা কাৰণ মানে ছবিখন এনেকুৱা ধৰণৰ এখন ছবি য'ত আমি যিহেতু বিবেকেও ক'লে এতিয়া মন্যায়ে কৈছে এটা মেছেজ ডেফিনেটলি থাকিব কিন্তু মেছেজটোৰ পিছফালে যিহেতু হাস্য মধুৰ ছবি আমাৰ এইম এটাই আছিল যে দৰ্শকে প্ৰথমৰ পৰা শেষলৈকে হাঁহিৰ খোৰাক পাব লাগিব সেই হাঁহিৰ খোৰাকৰ আঁৰত আমি এটা মেছেজ আমাৰ সন্মানীয় দৰ্শকসকললৈ এৰি দিম এই ছবিখন কৰোঁতে বিভিন্ন ধৰণৰ অভিজ্ঞতা আছে যেনে আপোনাৰ ৰাতি 2 বজাত হয়তো আপুনি কেম্পত শুনিব কেমেৰ কৰিছে প্ৰথম লাগিব ভূত হয় তাৰপিছত আপুনি গম পাব যে হাঁহিৰ কোবত ঢুকিয়াই ঢুকিয়াই এখন বিচনা ভাঙি দিয়া হৈছে শোৱা বিচনাখন ঢুকিয়াই ঢুকিয়াই হাঁহি হাঁহি কোনে ভাঙি দিয়ে কিন্তু ৰাইনো এক্সপ্ৰেছত ভাগে কাৰণ ৰাতি যেতিয়া আড্ডাটো বহে আড্ডাটোত মানে সিদ্ধাৰ্থ দা য'ত থাকে বাকী আমাৰ এওঁলোকো কোনো কম নহয় বাৰু সিদ্ধাৰ্থ দা বহুত ৰখাল মানুহ মানুহ আছে ইমান সাধু থাকে ইমান কাহিনী থাকে মানে তেওঁ এটা এটাকে পিতাৰা খুলি গৈ থাকে বাকীবোৰে হাঁহি প্ৰথমতে চবেই চোফাত বহি লয় তাৰপিছত মজিয়াত আহে তাৰপিছত বাগৰি থাকে তাৰপিছত কোনোবাটো গৈ চোফাৰ তলত কোনোবাটো গৈ বিচনাৰ তলত বাকী ইউডি আৰু বিবেক একেটা ৰুমতে আছিল সেই ৰুমটোত কোনো সোমাব নোৱাৰে কাৰণ তেওঁলোক ৰাতি ৰুমটোত সোমাই গোটেই বস্তুবোৰ এফালে দমাই থয় আৰু ৰাতিপুৱা ৰুমটোৰ পৰা ওলায় আৰু মন্দিৰে কৈছে সেই ৰুমটোত কোনো নোসোমাবি সেই ৰুমটো মানুহ সোমোৱা ৰুম হৈ থকা নাই ল'ৰাকেইটাৰ আচলতে ৰুম কেইটা এনে মানে বিৰাট জঘন্য হৈ আছিল আমাৰ অকল তাৰ বুলি নহয় গোটেইকেইটা
অফ ক্যামেরার সেইখানে রিফ্লেকশন আমি অন ক্যামেরা দেখি ভালকে কইছিলু এটা মনি দে কইছে জঘন্য হয়ে গেল মানে হইছে মানে কি হয় কমেডি যেহেতু আপনি কি কয় ক্যামেরা পিছফালে সিরিয়াসে থাকিব নোয়ারে নোয়ারে ধেমালি কইব লাগিব ফিল্টু লাগিব না হইছে লাগিব তেতিয়া আপনি অন ক্যামেরা আপনি কমেডি কইব পারিব আপনি সাধারণত ডিরেক্টর বলি কলে কেনকা ধরনের হয় যাবে সিরিয়াস হব মনিটর মানুহ কন্ডুয়াটো জেনে কোয়া টান অভিনয়ৰে মানুহ খহুৱাটো কিন্তু সমানে বেছি টান কারণ আর এতিয়া হহুৱাবলে আৰু টান কারণ মানুহৰ যোৱা দুটা বছৰত ইমান হতাশা ইমান টেনশন ইমান ফ্রাস্ট্রেশন তাৰ পাছত যদি আমি হহুৱাব পাৰো তেনেহলে হেতু কাৰণে হেতু আমাৰ কাৰণে ডাঙৰ এচিভমেন্ট এটা হ'ব ডাঙৰ সফলতা হ'ব কাৰণ মানুহক হহুৱা খুব টান কান্দিবলেতো আপুনি মানে পটককে মানুহে কান্দি দিব পাৰে আৰু এনেই হহা আৰু কণ্টিনিউ হাঁহি থকা এটা পটককে দেখিলে হাঁহিলোঁ কিন্তু এই চিনেমাখনৰ জৰিয়তে আমি মানুহক এনেকুৱাখিনি মানে ফূৰ্তি দিব বিচাৰিছোঁ যি ফূৰ্তিখিনি ঘৰলৈ আহি যাতে আকৌ ডিছকাছ কৰে এই চিনটো মনত আছেনে এইটোত যে এনেকুৱা কৰিছিলে তে সেই বস্তুখিনি মানে কণ্টিনিউৱাছলি যাতে অলপ দিনলৈ সেই ইফেক্টটো মানুহৰ মনত থাকি যায় তেনেকুৱা ধৰণেহে আমি সিদ্ধাৰ্থ শৰ্মা আছে তেওঁ যিহেতু কমেডি কিং আমি সকলোৱে জানো তেওঁ আমি বিচাৰিছিলোঁ আজি ষ্টুডিঅ'ত কিন্তু তেওঁৰ বিশেষ ব্যক্তিগত কামৰ বাবে আজি থাকিব পৰা নাই তেওঁ মই মণি সিনহা ডাঙৰী আপুনি বিৰতিলৈ যোৱাৰ পূৰ্বে এটা অতি গুৰুত্বপূৰ্ণ কথা কৈছিল কথাটো হ'ল যে কমেডি যিহেতু এখন ফুল অন কমেডি চিনেমা চ' অভিজ্ঞতা হিচাপে সিদ্ধাৰ্থই বহুত কমেডি কৰিছে ময়ো সৰুৰ পৰাই এই জনাটো ষ্টাডি কৰিছোঁ আৰু চিৰিয়েলতো কৰিছিলোঁ চ' এটা চেলেঞ্জ আছিল যে এইসকল অল কাষ্ট এণ্ড ক্ৰিউ চব নতুন কমেডি মানে কেনেকৈ কৰিব এটা মোৰ চিন্তা এটা আছিল যিহেতু বিবেকে কৈছে অমৃতা ইউ ডি এক্স তেওঁলোকে এই ট্ৰেডিশ্যনেল কমেডিবোৰ কৰা নাই তো কিন্তু সেই আৰু আমি ৰিহাৰ্চেলৰ পৰাই মোৰ মানে কনফিডেন্সটো আহি গৈছিল যে মানে এইকেইটা ট্ৰেকত আছে মানে অমৃতা ইউজি ট্ৰেকত আছে তাৰপিছত ৰাজীৱ দা যিহেতু ৰাজীৱ দা একচুৱেলি কমেডি কৰা নাই কিন্তু তেওঁৰ একচনৰ কমেডি হৈ আছে চ' বিবেকে এইমাত্ৰ অলপ আগতে ক'লে যে বিবেকে তাক লৈ চিন্তা আছিল হয় সেই কথা মই এই লগত আলোচনা কৰোঁ আলোচনা কৰি থাকোঁ কি হ'ব ইয়াক লৈ তাৰপিছত আমি গ'লোঁ ৰিহাৰ্চেল কৰিলোঁ এতিয়া মানে চিনেমাখন আৰম্ভণিত বিবেক যিটো আছিল চিনেমাখনৰ শেষত বিবেক যি তাৰ মাজত এটা ড্ৰাষ্টিক চেঞ্জ এটা আহিছে চ' এজ এ এক্টৰো সি গ্ৰ' কৰিছে চ' সেইটো এটা বিৰাট ডাঙৰ ছেটিছফেকশ্যন মানে মোক ফোন কৰে আৰু মানে ফোন পেলাই কয় আমাক মানে ৰিহাৰ্চেল কৰিছিলে অম্বিকাগিৰিৰ ঘৰটোত প্ৰথম যিদিনা আমি যিটো ছিকুৱেঞ্চ আমাক বিবেক আৰু মোৰ যিটো ছিকুৱেঞ্চ আমাক ৰিহাৰ্চেল কৰিবলৈ দিছিলে ৱৰ্কশ্বপটোত মই এনেকৈ চোফাখনত বহি লৈ চাই থাকে এফালে মই থাকোঁ এফালে বিবেক থাকে আমি মানে ৰিহাৰ্চেলটো মই মানে প্ৰথম মই ভাবিছোঁ দে সাধাৰণতে কি হয় অসমীয়া ছবিত আমি ৰিহাৰ্চেল বুলি ক'লে মোৰো অকণমান মানে কুৱেশ্যন এটা থাকে মই দিয়ক মই আগতে লগ পোৱা নাই ৱৰ্কশ্বপটো এটা বেলেগ ধৰণৰ বস্তু আৰু ৰিহাৰ্চেল মই ভাবিছোঁ স্ক্ৰিপ্টখন লৈ নো ৰিহাৰ্চেলটো কিয় কৰিছে কাৰণ মই ছয়গাঁৱৰ চম্পাত মোক সন্মানীয় চন্দ্ৰমুদৈ ছাৰে তেখেতে প্ৰায় এমাহ দিন মোক শিকাইছিল ঠিক তেনেদৰে বাণী দাস ছাৰ বাণী ছাৰে মোক অহেতুকত আমাক স্ক্ৰিপ্টৰ ৰিডিং দিয়াইছিল আমি বহি বহি খালি স্ক্ৰিপ্টখন পঢ়িছিলোঁ ইয়াত আকৌ মনে থিয় হৈ পেলাই ডাইলগটোকে ইডোখৰ পৰা সিডোখৰলৈ যাবলৈ কয় মই ভাবিছোঁ নাটককাৰ নিচিনাকৈ ইডোখৰ পৰা সিডোখৰলৈ যাবলৈ কৈ আছে চিনেমাখন কি হ'বগৈ এখন তাৰপিছত তাতে আমি ৰিহাৰ্চেল কৰোঁ যে মনে মোক ৰাতি ফোন কৰে বিবেকে পাৰিবনে বাৰু কি হ'বগৈ এইটো তাক পেৰিব লাগিব বুজিছা পেৰিব লাগিব বুজিছা মনে মইনে কয় হা তাৰপিছত কিন্তু তাৰপিছত সেই ফোনটো গ্ৰেজুৱেলি চেঞ্জ হৈ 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 যেতিয়া এডিটিং হৈছে এডিটিঙৰ টাইমত কথাখিনি কমপ্লিটলি বেলেগ হাঁহি হাঁহি চকু পানী ওলাই গৈছে দৰ্শকসকলৰো নিশ্চয় এনেকুৱাই হ'ব হাঁহি হাঁহি চকু পানী মানে সেই বস্তুটো বেলেগ ধৰণৰ বস্তু যে আপোনাৰ ইয়াক পেৰিব লাগিবৰ পৰা আৰম্ভ কৰি যেতিয়া এডিটিঙত ভাল হৈছে জানানে চবেই নিজৰ নিজৰ জেগাত ফালিছে এই বস্তুটো এটা মানে মই কি বিচাৰোঁ যে আমি সকলো একচুৱেলি আমি কোনো নতুন নহয় আমি কোনো পুৰণা নহয় কোনো নতুন নহয় আমি গোটেইখিনি সমসাময়িক ধৰণৰ এক্টৰ আমাৰ সিদ্ধাৰ্থ দাক বাদ দি চ' মই বিচাৰোঁ যে যদি আটাইখিনি টেলেণ্টেড কাষ্টিং হৈছে আৰু তাতে আৰু বিউটিফুল আৰু ভেৰি টেলেণ্টেড অমৃতা গগৈ আছে আৰু ইতিমধ্যে পোষ্টাৰ ৰাইজে আঁকোৱালি লৈছে পোষ্টাৰ ছ'চিয়েল মিডিয়াটো যথেষ্ট জনপ্ৰিয় হৈছে ট্ৰেইলাৰো জনপ্ৰিয় হৈছে ছ'চিয়েল মিডিয়াত পোষ্টাৰ আমি দেখিছোঁ অমৃতা শেষত কি ক'ব আমাৰ অনুষ্ঠান সামৰিব লাগিব দৰ্শকসকলৰ এটা অনুৰোধ যে আপোনালোকে 4 মাৰ্চৰ পৰা যিহেতু চিনেমাখন চাবলৈ পাব আপোনালোক আটাইলৈকে অনুৰোধ চিনেমা হললৈ এটা কাৰণে আহক এই দুটা বছৰৰ যি হতাশা যি টেনশ্যন সেয়া পাহৰি টিপিকেল এখন অসমীয়া চিনেমা
পৰা অকণমান আঁতৰি নিজৰ মনটোক আনন্দ দিবলৈ পৰিয়াল লগত একেলগে ফূৰ্তি কৰিবলৈ চিনেমা হললৈ আহক আৰু ছবিখন চাই কেনেকুৱা পালে জনাব। এইখিনিতে আৰু এটা অনুৰোধ আমাৰ সম্পূৰ্ণ টীমৰ তৰফৰ পৰা, এতিয়া যিহেতু ছ'চিয়েল মিডিয়াৰ ব্যাপক মানে প্ৰচাৰ দেখা যায়, গতিকে যদি আপোনালোকে চিনেমাখন চাই ভাল পায়, যদি আপোনালোকে এটা লাইন হ'লেও লিখে তেনেহ'লে সেই লাইনটো আমাক প্ৰচাৰত বহুত সহায় কৰিব। আমি যিহেতু ফিল্ডত ঘূৰি আছো কিন্তু তথাপিতো বহুত মানুহৰ ওচৰ গৈ পাবলৈ মাউথ পাব্লিচিটি আগৰ চিনেমাটো আমি দেখিছোঁ। অনুগ্ৰহ কৰি আপোনালোকে যদি ফেচবুকতে হওক ইনষ্টাগ্ৰামতে হওক আপোনালোকৰ এক্সপিৰিয়েঞ্চটো লিখে ইউটি কি ক'ব দৰ্শকসকলক। কোৱা আগতে এটা ধুনীয়া প্ৰমোশনেল গান আছে, সেই গানটো যদি শুনে গোটেই যিটো ৰাজীৱদাই লিখিছিলে সেই প্ৰমোশনেল গানটো আমি ৰিলিজ কৰিম। সেই গানটো যদি মানুহখিনি শুনে নিজে বুজি পায় যাব কি কিয় চাব লাগে চিনেমাখন, কাৰণ গোটেই চিনেমাখনৰ জাৰ্ণিটো সেই গানটোত আছে। আৰু তাৰ উপৰিও আমি এটা বিৰাট ধুনীয়াকৈ ক'লে যে আপোনালোকে যদি চাই আৰু যদি শ্বেয়াৰ কৰে ভাল বেয়া দুয়োটাই, যি ভাল পাইছে কওক, বেয়া কি পাইছে কওক, ভালখিনিও দেখুৱাই দিওঁ বেয়াখিনিও দেখুৱাই দিওঁ। নিশ্চয় ধন্যবাদ টীম ৰাইনো এক্সপ্ৰেছ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি এইখিনি কথা ক'লে চিনেমাখনৰ বিষয়ে। আৰু আমিও আশা কৰিছোঁ চিনেমাক অনুপ্ৰাণিত কৰিবলৈ হ'লে, অসমীয়া চিনেমাক জীয়াই ৰাখিবলৈ হ'লে অসমীয়া দৰ্শকসকলৰো দায়িত্ব আছে, গতিকে এই দায়িত্ব পালন কৰক, চিনেমা হললৈ আহক। 4 মাৰ্চত পূৰ্ব মুক্তি লাভ কৰি আছে ৰাইনো এক্সপ্ৰেছে। ধন্যবাদ।